বিহু বিহু লাগিছে আৰু। হেল্ল' গাইজ, ৱেলকাম অৰ ৱেলকাম বেক টু মাই ইউটিউব চেনেল। নমস্কাৰ, আপোনালোক সকলোকে মোৰ ইউটিউব চেনেলটোলৈ স্বাগতম জনাইছোঁ। আশা কৰিছোঁ আপোনালোক সকলোৱে ভালে আছে। এক্সাম যিহেতু শেষ হৈ গ'ল, কি ব্লগ বনাওঁ কি নবনাওঁ, সেইকাৰণে মই ভাবিলোঁ যে আমি কেনেকৈ বিহু প্ৰিপেৰেশ্যন কৰি আছোঁ, ঘৰৰ কাম চাফ চাফাই সেইবিলাকে আপোনালোকক অলপমান ক্লিপছ কেইটামান দেখাই দিওঁ। আৰু ব্লগটো একচুৱেলি কি কিমান কি হ'বলৈ গৈ আছে একচুৱেলি মই নিজেও নাজানো, থাম্বনেইলটো দেখি আপোনালোকে গম পাবই যি হয় আৰু কিবা এটা হ'ব। এইফালে ঘৰত অকণমান ৰিপেইণ্টিঙৰ কাম চলি আছে, বিহু যিহেতু আহি পালে। মা পুৰা একদম কামত বিজি, একদম বিহুৰ চাফ চাফাই আৰু এইফালে মই পিছে পিছে ঘূৰি আছোঁ আৰু মাৰ। আৰু এয়া গোটেই ঘৰৰ কাপোৰ ধোৱা গৈছে। একচুৱেলি এইটো এটা ৰিচুৱেল টাইপে হয়, মানে বিহুত গোটেই ঘৰখন চাফা কৰা যায় আৰু ঘৰৰ কাপোৰ ধোৱা যায়। বিহু বিহু লাগিছে আৰু। চবেই কিবা কিবি কাম কৰি আছে, চ' ময়ো কৰিম। মই মোৰ ৰুমটো চাফা কৰিম। একচুৱেলি ৰুমটো বহুত লেতেৰা হৈ গৈছে, এক্সাম চলি থকাটোৱে ইমান চাফা কৰিবলৈ চান্সেই পোৱা নাই। আলনাডালৈডাল, অ' চৰি, আলনা নহয়, কি হয় এইটো, কি নাম আছিলে, ড্ৰেছিং, ড্ৰেছিংখনো বহুত লেতেৰা হৈছে, একদম অৰ্গেনাইজ নাই। কণ্টিনিউ টু দিছ ব্লগ, মানে কথা ক'বলৈ বা ব্লগ কৰিবলৈ একোৱেই নাই গাইজ, সেইকাৰণে মই এইবিলাকে উল্টা পুল্টা কথা কৈ আছোঁ। এণ্ড আই এম ভেৰি ভেৰি কেমেৰা শ্বাই। মই মানে এতিয়া লাহে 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 অলপমান অলপমান অভাৰকাম কৰিছোঁ যে অলপ চলপ কথা ক'ব মানে এনজয় কৰিব পাৰিছোঁ আৰু কেমেৰাৰ লগত, কিন্তু মানে এনেকুৱা লাগে কনফিডেঞ্চ লেভেল একদম এনেকৈ ডাউন হৈ যায় কথা ক'লে মানে কেমেৰাৰ ওচৰত। নাজানো আৰু কি এনেকুৱা দেখি বা অকণমান গম পাইছেগৈ কেমেৰা বা ভিডিঅ'বিলাকত আণ্ডাৰ কনফিডেঞ্চ বুলি, বাট ইটছ অ'কে, আই এম ট্ৰাইং টু অভাৰকাম দিছ ফিয়াৰ, ফিয়াৰ বুলি ক'ব পাৰি আৰু। এই মিৰৰখনটো আৰু মোৰ প্ৰত্যেকটো ভিডিঅ'তে থাকে। এয়া এইফালে মই কামত লাগি গৈছোঁ আৰু লাহেকৈ। এয়া আমাৰ অলপমান চব্জি বাৰী, কি কি লগাইছে আৰু মায়ে। এয়া মায়ে এয়া কেইদিনমানৰ আগত গুটি পেলাইছিল, লাহেকৈ ছিডছখিনি জাৰ্মিনেট হৈছে আৰু। এক্সাম চেক্সাম শেষে যিহেতু, সেইকাৰণে ভণ্টিৰ লগত মানে কৰ্মশালা মোকে লৈ যাব দিছে আৰু মই লৈ যাম তাইক আজি কৰ্মশালা। তাই চাচোন কি কৰি আছে, তাই বিহু লাগিলেই গান, এয়া মাইক চাইক লৈ যাব ৰেডি হৈ গৈছোঁ। এতিয়া মই গা পা ধুই পূৰা ৰেডি আৰু ভণ্টিকেইটা কৰ্মশালা লৈ যাম মই। আমি এই দুজনীয়ে গৈ আছোঁ, আমি পালোঁগৈ আৰু। গোটেইখিনি নাচনী ইমান ধুনীয়াকৈ সাজু হৈছিল নাচিবলৈ কাৰণে। কিবা এটা কৈ দিয়া কেমেৰাত, কি কয়, নাম কি তোমাৰ? কি বনাম, আমি কেক বনাম ঘৰত গৈ।
এয়া চকো পাউডার লৈছো চকলেটি কেক বনাম বুলি ভাবিছো। তারপর এয়া বেকিং পাউডার, ইফালে বেকিং সোডা, মই কোকো পাউডার দি আছো, তাকে দেখাই দিয়া তুমি। একচুয়ালি নাজানো রে কিমান দিব লাগে, অলপমান বেছিকে দি দিয়া। কেকটো একদম দেশি যোগাৰ বনাই আছোঁ উইদাউট অ'ভেন। কেক ৰেডি হৈ গ'ল। ইয়াৰ আগত মই দুবাৰ কেক বনাইছোঁ, টোটেলি ফেইল আছিলে। দিছ ইজ দ্য ফাৰ্ষ্ট টাইম এটলিষ্ট কেকটো মানে কেকৰ নিচিনা দেখা হৈছে। লেট মি শ্ব ইউ দ্য কেক। কেক ৰেডি হৈ গ'ল একদম। তাৰপিছত আমি চবে শ্বপিং কৰিবলৈ অলপ ওলাই গ'লোঁ। মই বাহিৰত ইমান এটা ভিডিঅ' কৰা নহ'ল বাৰু। আৰু আপোনালোকক ৰঙালী বিহুৰ বহুত বহুত শুভেচ্ছা জাচিলোঁ। হেপ্পী ৰঙালী বিহু টু অল, এণ্ড ইফ ইউ লাইক দিছ ভিডিঅ' প্লিজ লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব টু মাই চেনেল। বাই বাই।